অচিৰে অসমৰ নখন জিলাত সংযোগ হ'ব 23খনকৈ নগৰ আৰু এই খবৰটো আমি প্ৰথমতে এইটো কাৰণে দিব বিচাৰিছোঁ যে এম পি ইলেকশ্যনৰ পূৰ্বে এই শাসকীয় দলটোৱে বিভিন্ন কাৰণত বা ইলেকশ্যনৰ এটা ইছ্যু হিচাপে হ'লেও হওক বা যি অসমৰ পৰিস্থিতি নগৰৰ সংখ্যা কম তাক বৃদ্ধি কৰিবলৈ হ'লেও হওক তেওঁলোকে কিন্তু অসমৰ মুঠ নখন জিলাত 23খনকৈ জিলা সংযোগ কৰিব বিচাৰিছে আৰু ইতিমধ্যে তাৰ প্ৰাথমিক কাম কাজ হৈ গৈছে আৰু সেই 23খন নগৰৰ 3খনকৈ নগৰ লখিমপুৰ জিলাৰ ভিতৰত অন্তৰ্ভুক্ত হ'ব লালুক হাৰমতি আৰু বান্দৰদোৱা মই বৰ্তমান হাৰমতিত উপস্থিত আছোঁ অসম অৰুণাচল সীমান্তৱৰ্তী এটা সাংঘাতিক ব্যস্ততাপূৰ্ণ ব্যৱসায়িক স্থান মই দেখুৱাইছোঁ প্ৰথমে চাওক এইখন হ'ল হাৰমতি হাৰমতি হ'ল অসম অৰুণাচল সীমান্তৱৰ্তী এটা খুব বেছি ব্যস্ততাপূৰ্ণ ব্যৱসায়িক স্থল হিচাপে পৰিগণিত হৈছে অতদিনৰ পৰা কিন্তু হাৰমতি এতিয়া নতুনকৈ যদি যেনেধৰণে এতিয়া প্ৰস্তাৱ দিছে অসম গভৰ্ণমেণ্টৰ ৰেভিনিউ এণ্ড ডি এম ডিপাৰ্টমেণ্ট ৰিফৰ্মছ ব্ৰাঞ্চ অসম সচিবালয়ৰ এই যি প্ৰস্তাৱ আগবঢ়াইছে বা প্ৰস্তাৱ যদি কাৰ্যকৰী হয় তেতিয়াহ'লে অচিৰে কিন্তু এই হাৰমতি হৈ পৰিব এখন নগৰ নিতান্ত স্বাভাৱিকভাৱে ক'বলৈ গ'লে ব্যাপক পৰিৱৰ্তন আহিব কেৱল এই হাৰমতিয়ে নহয় লখিমপুৰ জিলাৰ 3টা অঞ্চলেই নহয় অসমৰ ভিতৰত 9খন জিলাৰ সৰ্বমুঠ 23টাকৈ ব্যৱসায়িক অঞ্চলক নগৰ হিচাপে স্বীকৃতি দিয়া হ'ব মই হাৰমতিৰ ইয়াৰ স্থানীয় লোক আছে তেওঁলোকৰ লগত কথা পাতিবলৈ যত্ন কৰিম কাৰণ নগৰ বুলি ক'লে সাধাৰণতে এটা গ্ৰাম্য অঞ্চল আছিলে এইটো গ্ৰাম্য ব্যৱসায়িক অঞ্চল অতদিনে তেনেকৈ স্বীকৃতি পাই আছিলে কিন্তু এতিয়াৰ পৰা নগৰ হ'ব দাদা কি ক'ব অতদিনে গ্ৰাম্য ব্যৱসায়িক অঞ্চল হিচাপে স্বীকৃতি পাই আছিলে নগৰ হ'বলগীয়া আছে হাৰমতি আমি যেতিয়া খবৰটো পালোঁ আমি খুব আনন্দিত হৈছোঁ আমাৰ বৰ্তমানৰ সাংসদ প্ৰদান বৰুৱা ডাঙৰীয়াই আজি এক ডেৰ বছৰ আগতে এই সন্দৰ্ভত তেখেতে আগভাগ লৈছিল আগভাগ লৈ তেখেতে লালুক বান্দৰদোৱা আৰু হাৰমতিক সংলগ্ন কৰি নতুন টাউনৰ কাৰণে প্ৰপ'জেল আগবঢ়াইছিল আৰু সেই প্ৰপ'জেলৰ অনুসৰিয়ে ইতিমধ্যে আমাৰ যিটো ৰেভিনিউ ডিপাৰ্টমেণ্টে টাউন কমিটিক এই মাটিবিলাক মাটিৰ প্ৰপ'জেল এটা লৈছে আৰু তাৰ ইতিমধ্যে আপোনালোকে নিশ্চয় পাইছে তাৰ বাতৰিবিলাক আৰু অতি সোনকালে 2024 চনৰ আগে যি নিৰ্বাচন হ'ব লোকসভা নিৰ্বাচন হ'ব এই লোকসভা নিৰ্বাচনৰ আগে আগে আমাৰ হাৰমতি লালুক আৰু বান্দৰদোৱা 3টা নতুনকৈ টাউন কমিটি হ'ব এনেকুৱা হৈছিলে যে অসমত জিলা সংখ্যা বৃদ্ধি কৰি দিছিলে ইয়াৰ ইলেকশ্যনৰ প্ৰাক মুহূৰ্তত এতিয়া শেহতীয়াকৈ নগৰ বৃদ্ধি কৰিব বিচাৰিছে এইটো ইলেকশ্যন ইছ্যু নাই প্ৰকৃততে এই অঞ্চলসমূহ উন্নয়ন কৰিবৰ কাৰণে নহয় নহয় চাওক কথা হৈছে কি আপোনালোকে জানে যে প্ৰত্যেকটা সমষ্টিতে টাউন কমিটি আছে আৰু আছিলে আৰু এতিয়া আমাৰ নাওবৈচা সমিতি তেতিয়া নাওবৈচা সমষ্টি আৰু এতিয়া নাওবৈচা আৰু ৰঙানদী দুইটা নতুনকৈ সমষ্টি হৈছে এই সমষ্টিত যিহেতু কোনো টাউন কমিটি নাই সাংসদ ডাঙৰে অতি মৰ্মে উপলব্ধি কৰিছিল যে টাউন কমিটি নোহোৱাৰ বাবে যে এই অঞ্চলবিলাক গাঁৱৰ নিচিনাকৈ উন্নতি হৈ আছে টাউন কমিটি হোৱাৰ লগে লগে অঞ্চলটো বহুত উন্নতি হ'ব আৰু আপোনালোকে নিশ্চয় জানে যে এই হাৰমতি লালুক আৰু বান্দৰদোৱা এইটো অসম অৰুণাচলৰ এটা অতি ব্যস্ততাপূৰ্ণ ঠাই আৰু এই ব্যস্ততাপূৰ্ণ ঠাইৰ কাৰণে উন্নয়ন যিমান হ'ব লাগিছিল সেই হিচাপে উন্নয়ন হোৱা নাছিলে আমি জানো যে টাউন কমিটি হোৱাৰ লগে লগে এই ঠাইসমূহ অতি সোনকালে অতি সুন্দৰভাৱে এটা নগৰৰ নিচিনা যেতিয়া স্থান পাব তেতিয়া ইয়াৰ উন্নয়নো বৃদ্ধি পাব আৰু আমি ইটানগৰ নাহৰলগনৰ উন্নয়ন যেনেকৈ হৈছে আমাৰ এই অঞ্চলবিলাক গাঁও যদিও টাউন হোৱাৰ লগে লগে পৰৱৰ্তী সময়ত সুন্দৰভাৱে উন্নয়ন হ'ব আমি সাংসদ ডাঙৰীয়াক বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ এই অঞ্চলৰ লালুক হাৰমতি আৰু বান্দৰদোৱাৰবাসী হৈ আমি সাংসদ মহোদয়ক ইমান ধন্যবাদ জ্ঞাপন কৰিছোঁ যে তেখেতে আমি নভবাৰ আগতে আমি ভবাৰ আগতে তেখেতে এই বিষয়তে আগভাগ লৈ প্ৰপ'জেল ইতিমধ্যে পঠাইছিল আৰু তাৰ সুন্দৰ এটা আমি লক্ষণ এতিয়া উপভোগ কৰিবলৈ আগবাঢ়িছোঁ আৰু যথেষ্ট সংখ্যক লোক আছে ইয়াৰ স্থানীয় ব্যৱসায়ী আছে স্থানীয় লোক আছে মই কথা পতা যত্ন কৰিম দাদা আপোনাৰ ওচৰলৈ আহিছোঁ যে এটা গ্ৰাম্য ব্যৱসায়িক ব্যস্ততাপূৰ্ণ ব্যৱসায়িক অঞ্চল হিচাপে পৰিচিত আছিল হাৰমতি এতিয়া নগৰ হ'বলৈ গৈ আছে কি অনুভৱ আপোনাৰ স্থানীয় লোক হিচাপে হয় নগৰ হ'বই লাগে যিমান দিন হাৰমতি এতিয়া যিমান ডেভেলপমেণ্ট হৈ আছে সিমান হ'ব লাগে সিমান হোৱা নাই আজি যদি নগৰ ডিক্লেয়াৰ কৰে তেতিয়াহ'লে এই অঞ্চলটো ডেভেলপমেণ্ট হ'ব সকলো মানুহৰ কাৰণে ভাল হ'ব ব্যৱসায়ী মানুহৰ কাৰণে ভাল হ'ব চবৰ কাৰণে ভাল হ'ব গতিকে আমাক লাগে এইটো আমাক লাগে হয় নিতান্ত কাৰ্যকৰী হওক সকলোৱে কামনা কৰিছে আৰু লোক আছে ইয়াৰ স্থানীয় লোক দাদা আপুনি ইয়াতে থাকে ঘৰ ইয়াতে আপুনি কি কৰে ব্যৱসায় কৰে হাৰমতি এতিয়া নগৰ হ'বলগীয়া আছে টাউন হ'বলগীয়া আছে টাউনৰ স্বীকৃতি পাবলগীয়া আছে গম পাইছে চাগে কেনেকুৱা লাগিছে সেইটোতো ভাল কথা হ'লে মানে ডেভেলপ একফালৰ পৰা নাই সবফালৰ পৰা ডেভেলপ হ'ব আৰু বিশেষকৈ মানে এইটো অৰুণাচলৰ
সীমাৱৰ্তী মানে এরিয়া আর এই এরিয়াত মানে টাউন ডিক্লেয়ার হওয়ার লগে লগে এই জায়গাটো ডেভেলপড হবই, আর ডেভেলপড হলে মানুষেরও সা সুবিধাটো ভাল হব। নিতান্ত সকলে আশা আছে যে এতিয়ালৈকে কিন্তু রাজহ বিভাগৰ পৰা প্রস্তাব গৈছে আর নগর উন্নয়নলৈ, যদি নগর উন্নয়ন বিভাগে এই প্রস্তাবটো কার্যকরী করে তেতিয়াহলে অতি সোনকালে এমপি ইলেকশনের আগ প্রাক মুহূর্ততে লক্ষিমপুর, কেবল লক্ষিমপুরতে নহয় অসমৰ ভিতর নখন জিলাত 23খনকৈ নগর বৃদ্ধি পাব আর তাৰে লক্ষিমপুর জেলা থাকিব 3খনকৈ নগর। লক্ষিমপুরের লালুক, হারমতি আর বান্দরদোয়া আটাইকেইখন যদি নগর স্বীকৃতি পায় তেতিয়াহলে স্থানীয় লোকসকলে সন্তোষ প্রকাশ কৰিছে যে আগত যি উন্নয়ন হৈছিল তাতকৈ অধিক উন্নয়ন হব আর রাইজ এটা বাচ্চা আছে কেবল নগর হিসাবে স্বীকৃতি পোৱালৈ।